তাৰ বয়স তেতিয়া ছয় বছৰ সাত মাহ। সি ভালকৈ বুজিব পৰা হোৱাই নাছিল বহুতো কথা। চোতালৰ আগফালে তুলসী জোপাত জ্বলি আছে ধূপ ধূনা, কাষতে বগা কাপোৰে থকা এটা নিথৰ দেহ। মানুহবোৰ দেখিও সি অভাগ, আজি ইমানবোৰ মানুহ আমাৰ ঘৰত। কোনোবাই মন মাৰি বহিছে, কোনোবাই দেখোন বৰকৈ কান্দিছে, কোনোবাই আকৌ সৌ বাৰী ঢাপত থকা গছডালকে কাটিছে। আজি আমাৰ ৰিজাল্ট দিছে, মই কম নম্বৰ পালে তুমি যে মাক খং কৰা। এয়া চোৱা, মই ক্লাছত ফাৰ্ষ্ট হৈছো দেউতা। তুমি আৰু মাক গালি নাপাৰিবা দেউতা। দেউতা, তুমি কিয় কান্দিছা? এইবোৰ কি হৈছেনো দেউতা? তুমি মোক কিয় একো নোকোৱা? আৰু সেই তুলসীৰ তলত মাক তুমি কিয় তেনেকৈ শুৱাই থৈছা? মা, মা, ওমা, ওমা, মই আহিলো নহয়। মা, তুমি উঠালা, তোমাৰ মা আৰু কেতিয়াও নুঠে বাবা, মা আৰু তোমাৰ কাষলৈ কেতিয়াও নাহে। মা সৌ আকাশত ভগৱানৰ লগত থাকিব, এতিয়ালৈকে তোমাক তাৰ পৰা চাই থাকিব। কণমানি দুৰ্ভগীয়া, পলকতে যে কিবোৰ হৈ গ'ল একো বুজিয়ে নাপালে। ঠিক ছমাহ দেউতাকে আকৌ বিয়া কৰা, চোৱাচোন বাবা চোৱা, এয়া তোমাৰ নতুন মা। আগৰ মাজুৰি তোমাৰ কাষলৈ কেতিয়াও নাহে বাবা, আৰু সেইবাবে তোমাৰ ওচৰলৈ লৈ আহিলো এয়া নতুন মা। মায়ে তোমাৰ লগত খেলিব, তোমাৰ লগত ফুৰিব, আৰু তুমি যে অংক টানিব, নতুন মায়ে তোমাক শিকাব। মাৰ জানো নতুন পুৰণা থাকে দেউতা। দেখোন কৈছিলা, মা মানেতো এখন বিশাল পৃথিৱী য'ত সকলো থাকে, আৰু সেই সকলোবোৰেই হৈছে মা। আৰু সেই মা শব্দটোক তুমি কিয় ভাগ কৰিছা দেউতা? আকাশখনলৈ চোৱা, তাতে আছে মোৰ মা। তৰা হৈ মোক চাই থাকে, বতাহ হৈ মোক চুই যায়। এই মানুহজনীক মোৰ ওচৰৰ পৰা লৈ যোৱা দেউতা, লৈ যোৱা।